ঐ সোৱালী, এবাৰ ভাল পাই চাবা নেকি? আচ্ছা, হিন্দী চিনেমাৰ দৰে কিয় নহয় কথাবোৰ? কলেজৰ বাটত আমি দুয়ো খুন্দা খাম, হাতৰ পৰা সৰি পৰিব কিতাপ, এখন এখনকৈ মই তুলি দিম, তাৰপাছত গান, তাৰপাছত প্ৰেম, মাজে মাজে ফাইট। বাহ, কি মস্তি! চালা হিন্দী চিনেমা। হিন্দী চিনেমাৰ দৰে কিয় নহয় কথাবোৰ? কিমান মেহনত কৰিছোঁ তাইৰ পিছত, পেণ্টৰ লগত মিলাই পৰিছোঁ টি চাৰ্ট, ক্লিন হৈ মুখত ঘঁহিছোঁ ফেয়াৰ এণ্ড লভলি, পাহৰি গৈছোঁ অশ্লীল গালি গালাজ, মুখস্থ কৰিছোঁ গালিবৰ চেয়াৰী, ব্লেডেৰে কাটি হাতত লিখি লৈছোঁ এইচ প্লাছ এইচ। তাই বেয়া পাব বুলি এৰি দিছোঁ চিখৰ চিগাৰেট। চালা হিন্দী চিনেমা। হিন্দী চিনেমাৰ দৰে কিয় নহয় কথাবোৰ? আমিবোৰৰ পাছতো এদিন পিয়সি থাকিব, এইচব কি সকলো পঞ্চতন্ত্ৰৰ সাধু? প্ৰেমৰ ৰণাংগনত আমিবোৰৰ বাবে ডাক্তৰ ইঞ্জিনিয়াৰবোৰে প্ৰধান শত্ৰু। মা কচম, এজনীকো চাব নোৱাৰি, চব বুক, আই এম এংগেজ। আবে, টেলিফোন নাম্বাৰ নেকি? থৰি দেৰি বাদ ডাইল কৰিলে পাই যাম। আমি নুবুজো আইচিছ কাৰ্টৰ সভ্যতা, নাজানো প্ৰেমৰ বাবে কিয় লাগে পাৰ্কৰ এন্ধাৰীয়া চুখ, নাজানো ইংৰাজী অসমীয়াৰ খিচিৰি ভাষা। সঁচা অৰ্থত আমি মস্ত গঞা, কেৱল মদ খাব জনা ভৱিষ্যতহীন নষ্ট ল'ৰা। হৈ ছোৱালী, এবাৰ আমাক ভাল পাই চাব পাৰা, হয়তো পাই যাব পাৰা জীৱনৰ অন্য মজা। হাই হেল্ল' দুনিয়াক লাত মাৰা, আমি দিব পাৰোঁ বিন্দাছ পৃথিৱীৰ ঠিকনা। বেকাৰ ল'ৰা, পাৰ্চত পইচা নেথাকিলেও হিৰয়বান, কিবা জৌ চুটিলে গোটেই পাণ বজাৰখনকে দি দিম বাৰ্থডে গিফ্ট। হৈ ছোৱালী, এবাৰ ভাল পাই চাবা নেকি? হৈ ছোৱালী, এবাৰ ভাল পাই চাবা নেকি?